हेलो छात्र छात्रीসকল আজি তোমালোকক ওয়েলকাম জনাইছো আমাৰ এই চেনেললৈ আসাম এডুকেশনাল একাডেমি তো আজি আমি পঢ়িবলৈ যাম আমাৰ নৱম শ্ৰেণীৰ দ্বিতীয় অধ্যায় অৰ্থাৎ নৱম শ্ৰেণীৰ গণিত বিষয়ৰ দ্বিতীয় অধ্যায় বহুপদ চেপ্টাৰটো আমি লাষ্ট যি ভিডিও আছিল সেই ভিডিওটোত আমি কিছুমান বস্তুৰ বিষয়ে শিকিবলৈ পাইছিলো অৰ্থাৎ বহুপদটো কেনেকৈ আহিছিলে বহুপদটো কি সেইবোৰৰ বিষয়ে আমি অলৰেডি পঢ়িবলৈ পাইছো আগৰ ভিডিওখনত তো গতিকে আজি আমি আৰম্ভ কৰিম অনুশীলনী 2.1 তো অনুশীলনী 2.1 টো কৰাৰ আগতে আমি লাষ্ট ভিডিওটোলৈ আমি কি ভিডিওটোত কি কৰিছিলো সেই বস্তুবোৰ আকৌ এবাৰ মনত পেলাই লম তো লাষ্ট ভিডিওটোত আমি পঢ়িবলৈ পাইছিলো বহুপদৰ বিষয়ে আকৌ কিছুমান বস্তু আমি পঢ়িছিলো যেনেকৈ বীজগণিতীয় ৰাশি তাৰ পিছত পদ কোনবোৰ অংশক পদ বুলি কোৱা হয় এইবোৰ শিকিছিলো অকমান মনত পেলাই লও আজি তো x² + 2x + 1 ইয়াতে এইবোৰ আছিল পদ এই একটা অংশ আছিল পদ আছিল এইবোৰ বস্তু পদ আছিল এটো হল পদ এটো হল দ্বিতীয়টো পদ এটো এটা পদ তো যেতিয়া এটাই থাকিব অৰ্থাৎ 5x বা x বা 4x এনেকুৱা যেতিয়া থাকিব এটা থাকিব তেতিয়া এইটো কোৱা হ'ব এক পদ যেতিয়া দুটা থাকিব x² + 2x এই যেতিয়া এনেকুৱা থাকিব দুটা অংশ লগ লাগি থাকিব দ্বিপদ বুলি কোৱা হ'ব ঠিক সেইদৰে যেতিয়া তিনিটা থাকিব তেতিয়া এটা ত্ৰিপদ বুলি কোৱা হ'ব এটো আমি আগৰ ভিডিওটো গম পাইছো তো এতিয়া আমি আৰু এটা বস্তু জানিলাম এটা চলকযুক্ত পদ আছিল যত এটাই চলক থাকিব 3x² + 2x -3 এটো চোৱা এই ত্ৰিপদীয় ৰাশিটোত কি আছে চলক এটাই আছে x ইয়াতো x ৰ বাহিৰে আন কোনো চলক নাই অৰ্থাৎ y বা z এনেকুৱা ধৰণৰ কোনো একো নাই তো গতিকে এই সমীকৰণ এই ৰাশিটোক কোৱা হ'ব এটা চলকযুক্ত ৰাশি তো এটা চলকযুক্ত বহুপদ বা এটা চলকযুক্ত বীজগণিতীয় ৰাশি তো এয়া আমি পাইছিলো তাৰ পিছত পাইছিলো ডিগ্ৰী অৰ্থাৎ মাত্ৰা এটা বীজগণিতীয় ৰাশিৰ বা এটা বহুপদীয় ৰাশিৰ ডিগ্ৰী বা মাত্ৰা ডিগ্ৰী কোৱা হয় ইংলিছত আৰু মাত্ৰা কোৱা হয় অসমীয়াত তো 5x³ + 2x² - x + 1 এটা এটা বহুপদীয় ৰাশি এই বহুপদীয় ৰাশিটোত এতিয়া মাত্ৰা ওলাব লাগে তোমালোকক কোশ্চেন সুধিব পাৰে যে প্ৰশ্ন সুধিব পাৰে যে এই বহুপদীয় ৰাশিটোৰ মাত্ৰা কি হ'ব উলিওৱা তো ইয়াতে চলক চাব লাগিব কি চলক আছে ইয়াতে এটাই চলক আছে তেনেহলে এইটো হল এটা চলকযুক্ত বহুপদ তো এই এটা চলকযুক্ত বহুপদত চাব লাগিব ইয়াতে কোনটোৰ পাৱাৰ অৰ্থাৎ কোনটোৰ সূচক কোনটোৰ ঘাত আটাইতকৈ ডাঙৰ অৰ্থাৎ পাৱাৰ বা সূচক এইটো x এইটো কোৱা হ'ব চলক x ৰ লগত কোনো এটা বস্তু থাকিলে কোনো এটা বস্তু পূৰণ থাকিলে হঠাৎ থাকিল ধৰা 2 তো এই 2টো কোৱা হ'ব x ৰ হহক আৰু x² থাকিল তেনেহলে এই স্কয়াৰটো কোৱা হ'ব সূচক তো এইটো হল সূচক ইয়াতে এটা আছে ইয়াতে একো নাই মানে ইয়াতে 1 আছে তো এইটো হল সূচক তো ইয়াতে 3 2 1 এইবোৰ হৈছে সূচক যিটো সূচক আটাইতকৈ ডাঙৰ হ'ব মানে যেই চলক ইয়াতে এটাই এই চলকৰ যিটো সূচক আটাইতকৈ ডাঙৰ হ'ব সেইটোকে কোৱা হ'ব এই সমীকৰণটোৰ এই ৰাশিটোৰ মাত্ৰা অৰ্থাৎ এই বীজগণিতীয় ৰাশিটোৰ মাত্ৰা কি হ'ব 3 কাৰণ ইয়াতে চলকবোৰৰ আটাইতকৈ ডাঙৰ মানটো হল আটাইতকৈ ডাঙৰ সূচকটো হল 3 তো x ৰ ইয়াতে পাৱাৰ আছে 3 তো এই 3টোৱে হ'ব এই সম্পূৰ্ণ বীজগণিতীয় ৰাশিটোৰ মাত্ৰা হ'ব 3 অৰ্থাৎ ডিগ্ৰী হ'ব 3
তো গতিকে আমি ডিগ্ৰী কি এইটো গম পালোঁ তাৰপিছত আৰু এটা বস্তু দেখুৱাই আছোঁ এইটো লাষ্ট ভিডিঅ'টোত আমি মিছ কৰি গৈছিলোঁ অৰ্থাৎ বুজোৱা হোৱা নাছিল যে y প্লাছ 1/y এইটোক আমি বহুপদীয় ৰাশি বুলি ক'ব পাৰিম নে নোৱাৰিম এইটোক আমি বহুপদীয় ৰাশি বুলি ক'ব নোৱাৰিম কাৰণ এইটো y প্লাছ এই 1/y এইটোক আমি এই ধৰণে লিখিব পাৰোঁ 1 অৰ্থাৎ হৰণ হৈ আছে এনেকুৱা এই হিচাপে লিখিব পাৰোঁ তো 1/y হিচাপে আছে 1/y টোক আমি এই ধৰণে লিখিব পাৰোঁ এইটো চাগে তোমালোকে আগতে পাই যাবা বা আগতে ক্লাছ 8ত চাগে পাইছা নে নাই মই ক'ব নোৱাৰিলোঁ কিন্তু আগত গ'লে এইটো পাই যাবা এইটো কেনেদৰে হ'ল এইটো আমি যেতিয়া আগত বুজাই থাকিম তেতিয়া পাই যাবা তো এই ধৰণে আমি লিখিব পাৰোঁ তো এইটোক আমি কি বুলি লিখিব পাৰোঁ y/1 ইয়াতে চোৱা এইটো এটা পূৰ্ণ সংখ্যা নহয় এইটো এটা পূৰ্ণ সংখ্যা কিন্তু নহয় যেতিয়া সূচকবোৰ পূৰ্ণ সংখ্যা হিচাপে থাকিব ধৰা হ'ল y² প্লাছ 3y³ তেতিয়া এইবোৰক কোৱা হ'ব বহুপদীয় ৰাশি কিন্তু ইয়াতে পূৰ্ণ সংখ্যা নাই কাৰণ -1 আছে তো গতিকে এইটোক আমি বহুপদীয় ৰাশি বুলি ক'ব নোৱাৰোঁ এইটো বহুপদ নহয় এইটো কি নহয় বহুপদ নহয় কাৰণ ইয়াতে -1 আছে এইটোক আমি কি ধৰণে লিখিব পাৰোঁ এই ধৰণে লিখিব পাৰোঁ ভালকৈ লিখি দিওঁ 1/y এইটো কি ধৰণে লিখিব পাৰোঁ y প্লাছ এই 1/y টোক y⁻1 বুলি লিখিব পাৰোঁ অৰ্থাৎ 1/y হিচাপে আছে এইটোক আমি কি ধৰণে লিখিব পাৰোঁ যদি পূৰণ হিচাপে লিখোঁ 1 ইনটু এই y টো এই y ওপৰত কি এটা 1 লুকাই আছে y এটা সূচক আছে কি সেই সূচকটো 1 যেতিয়া একো নাথাকে তাৰ মানে তাত 1 আছে তো যেতিয়া আমি এইটোক উলটাই দিম তেতিয়া কি হ'ব মাইনাছ হৈ যাব এই সূচকটো কি হৈ যাব মাইনাছ হৈ যাব তো গতিকে এইটো কি হ'ব 1 এর লগত যিকোনো বস্তু পূৰণ কৰিলে সেই বস্তুটোৱে হ'ব এনেকৈ পাই যাম এইটো চাগে তোমালোকে আগলৈ গৈ পাবা তো পাই গ'লো আমি এইটো তেনেহ'লে এইটো এই ধৰণে লিখিব পাৰোঁ কিন্তু এই ধৰণে লিখিলেও এই বস্তুটো যে আছে -1টো যে আছে এইটো পূৰ্ণ সংখ্যা নপৰে তো এইটো পূৰ্ণ সংখ্যাৰ ভিতৰত নপৰে তেনেহ'লে এইটোক আমি কি বুলি ক'ব নোৱাৰোঁ বহুপদ বুলি ক'ব নোৱাৰোঁ আৰু এটা আছে তোমালোকে বৰ্গমূল উলিওৱা শিকি আহিছা ক্লাছ 8ত এতিয়া বৰ্গমূলটো কেনেকুৱা আছিল সেইটো চাম এতিয়া চোৱা 3√t প্লাছ t² তো ইয়াতে √t আছে অৰ্থাৎ বৰ্গমূল লোৱা আছে টিৰ তো এইটোক আমি কি ধৰণে লিখিব পাৰোঁ t⁻½ আমি এইটোক এনেদৰে লিখিব পাৰোঁ কিন্তু এইটো কেনেকৈ আহিল তোমালোকে t² বৰ্গমূল ইতিমধ্যে ওলাইছা ক্লাছ 8ত চাগে তো এই t² বৰ্গমূলটো কেনেকৈ ওলাম বৰ্গমূল ওলাই আছোঁ t ইনটু t দুটা পূৰণ হৈ আছে স্কোৱাৰ মানে দুটা পূৰণ হৈ আছে তেনেহ'লে এতিয়া কি কৰিম ইয়াৰ পৰা যিকোনো এটা বাহিৰত ওলাই আহিব তো এইটোৰ এনচাৰটো হ'ব t তো অৰ্থাৎ t² বৰ্গমূলটো কি পালোঁ t পালোঁ ইয়াতে 1 পালোঁ এই 2ৰ পৰা 1 পালোঁ কিন্তু এইটোৰ ক্ষেত্ৰত কি হ'ব ইয়াতে ভিতৰততো এটাই t ইয়াতে স্কোৱাৰ আছিল কাৰণে আমি t লিখিব পাৰিলোঁ কিন্তু ইয়াতে কেনেকৈ লিখিম এইটোৰ মান এইটো কেনেকৈ হ'ল অৰ্থাৎ টিৰ ওপৰত কি আছে এটা 1 আছে অৰ্থাৎ সূচক 1 হিচাপে আছে এতিয়া 1টোক আমি দুটা ভাগত ভঙাই কেনেকৈ লিখিব পাৰোঁ 1টো হাফ প্লাছ হাফ হিচাপে
হাফ হিচাপে এই ধৰণে ভঙাই লিখিব পাৰোঁ তো আমি এই 1 টো ভঙাই লিখিম কেনেদৰে t⁻½ প্লাছ হাফ এতিয়া আকৌ এতিয়া এইটো কেনেকৈ আহিব পাৰে এইটোকো আমি ভঙাই লিখিব পাৰোঁ t⁻½ ইনটু t⁻½ এইটো চাগে পাইছা যেতিয়া পূৰণ থাকিব t⁻½ ইনটু t⁻½ যেতিয়া পূৰণ থাকিব তেতিয়া সূচকবোৰ যোগ হৈ যায় যেতিয়া এনেদৰে পূৰণ থাকিব অৰ্থাৎ t⁻³ যিকোনো থাকিব পাৰে ইয়াতে t⁻³ থাকিব পাৰে এটা t² থাকিব পাৰে যেতিয়া পূৰণ থাকিব যদি চলকবোৰ একে হয় আৰু সূচকবোৰ ডিফাৰেণ্ট হ'লেও আমি কি কৰিব পাৰিম যোগ কৰিব পাৰিম সূচকবোৰ যোগ কৰিব পাৰিম অৰ্থাৎ হাফ প্লাছ হাফ এই দুটা টিৰ মাজত এটা টি লিখিম আৰু এই সূচক দুটা কি হৈ যাব যোগ হৈ যাব তো এই বস্তুটোক আমি এই ধৰণে লিখিব পাৰোঁ ওলটাই গৈছোঁ সৰি এইটো ওলটাই গৈছোঁ আমি ইয়াৰ পৰা এইটো লিখিছোঁ ইয়াৰ পৰা এইটো লিখিছোঁ তো গতিকে দুটা পাই গ'লোঁ তো দুটাক আমি এটা হিচাপে লিখিম তো t⁻½ আমি পাই গ'লোঁ অৰ্থাৎ √t বৰ্গমূলটো হ'ল √t⁻½ তো এইটো আমি কি কেনেকৈ লিখিব পাৰিম t⁻½ প্লাছ t²। এতিয়া আকৌ এইটো পূৰ্ণ সংখ্যা নহয় t⁻½ প্লাছ t² তেনেহ'লে ইয়াতে আমি পূৰ্ণ সংখ্যা নাপালোঁ তেনেহ'লে এইটো কি হ'ব বহুপদ নহ'ব তো গতিকে আমি বুজিবলৈ পালোঁ যে x প্লাছ x² প্লাছ 1/x এনেকুৱা থাকিলে যেতিয়া হৰণ হিচাপে থাকিব চলকবোৰ তেনেহ'লে এইটো কি বহুপদ বুলি ক'ব নোৱাৰোঁ বহুপদ নহয় তাৰপিছত √x প্লাছ x² প্লাছ 1 এইটোকো আমি বহুপদ বুলি ক'ব নোৱাৰোঁ কাৰণ ইয়াতে ৰুট আছে ইয়াতে বৰ্গমূল লোৱা আছে xৰ তো এইটোক এনেদৰে লিখিব পাৰোঁ প্লাছ x² প্লাছ 1 যিহেতু এইটো পূৰ্ণ সংখ্যা নহয় তেনেহ'লে এইটো কি হ'ব বহুপদ নহ'ব বহুপদ নহয় বুজিবলৈ পালোঁ এতিয়া আমি 2.1ৰ অংকবোৰ কৰিম 2.1ৰ অংকবোৰ কি কৈছে তলৰ কোনকেইটা ৰাখি এটা চলকযুক্ত বহুপদ আৰু কোনকেইটা নহয় টু পইণ্ট ওৱানৰ প্ৰথম অংকটো দিছে 1 নম্বৰৰ ৰোমান সংখ্যাৰ 1 নম্বৰ 4x² minus 3x plus 7 ইয়াতে আমাক কি ওলাব কৈছে কোনকেইটা এটা চলকযুক্ত বহুপদ আৰু কোনকেইটা এটা চলকযুক্ত বহুপদ নহয় ইয়াতে চোৱা চলক কি আছে ইয়াতে x আছে xৰ বাহিৰে আন একো নাই তেনেহ'লে এইটো কি হ'ব এটা চলকযুক্ত বহুপদ হ'ব এটা চলকযুক্ত বহুপদ এতিয়া দ্বিতীয়টো কি কৈছে y² প্লাছ √2 এতিয়া y² প্লাছ √2 ইয়াতে চোৱা y² আছে তো y² এটাই আছে চলক তেনেহ'লে এইটো কি বুলি ক'ব পাৰিম এটা চলকযুক্ত বহুপদ এটা চলকযুক্ত বহুপদ 3 নম্বৰটো কি কৈছে 3 নম্বৰটো হ'ল 3√t প্লাছ t√2 3√t প্লাছ t√2 এতিয়া ইয়াতে চাব লাগিব ইয়াতে চোৱা
ৰুট টি আছে তেনেহ'লে এইটো বহুপদ হয়নে নহয় আমাক উলিয়াব লাগিব চোৱা আমি অলপ আগতে কৈ আহিলোঁ যে ৰুট টি থাকিলে বা এনেকুৱা থাকিলে 1/t বা 2/t এনেকুৱা থাকিল বা 3/x যিকোনো হ'ব পাৰে 4/y এনেকুৱা থাকিব পাৰে তেনেহ'লে এইবোৰক কি আমি এইবোৰ যদি এনেকুৱা থাকে কোনো ৰাশি হিচাপে থাকে তেনেহ'লে এইবোৰ কি বহুপদীয় ৰাশি বুলি ক'ব নোৱাৰিম ধৰা এনেকুৱা 3/1/t প্লাছ √t প্লাছ y² এনেকুৱা থাকিল এইটোক আমি বহুপদ বুলি ক'ব নোৱাৰিম তো এইটো এটা বহুপদে নহয় এইটো এটা বহুপদে নহয় তেনেহ'লে এইটোক আমি কি বুলি এটা চলকযুক্ত বহুপদ বুলিও ক'ব নোৱাৰিম দুটা চলকযুক্ত বহুপদ বুলিও ক'ব নোৱাৰিম তিনিটা চলকযুক্ত বহুপদ বুলিও ক'ব নোৱাৰিম তো এইটো কি হ'ব এইটো এটা বহুপদ নহয় এটা বহুপদ এইটো বহুপদ নহয় তাৰপিছত 4 নম্বৰটো কি কৈছে 4 নম্বৰটো কৈছে y প্লাছ 2/y ইয়াতে চোৱা 2/y আছে অৰ্থাৎ অকণমান আগতে পঢ়ি আহিলোঁ 1/t 2/t বা 4/y এনেকুৱা ধৰণৰ যেতিয়া ভগ্নাংশ হিচাপে থাকিব তেনেহ'লে এইটোক আমি বহুপদ বুলি ক'ব নোৱাৰোঁ তো এতিয়া এইটো কি হ'ব এটা এইটো বহুপদ নহয় তেনেহ'লে ইয়াতে চলক এটা চলকযুক্ত হওক বা দুটা চলকযুক্ত হওক এইটো এটা বহুপদ নহয় গতিকে আমি 4 নম্বৰটো কৰিলোঁ 4 নম্বৰটো কৰাৰ পিছত এতিয়া আমি কৰিম 5 নম্বৰটো তো 5 নম্বৰটো তো কি আছে x⁻10 y³ প্লাছ z⁻50 তো ইয়াতে চাব লাগিব কি আছে চলক x আছে y আছে আৰু z আছে তিনি ধৰণৰ চলক আছে x y z এতিয়া চাওক সূচকবোৰ কি আছে সূচক আছে 10 y ৰ সূচক আছে 3 আৰু z ৰ সূচক আছে 50 তো সূচকবোৰ যেহেতু ইয়াতে পূৰ্ণ সংখ্যা হয় তেনেহ'লে এইটো এটা বহুপদ হ'ব তো এতিয়া কি এইটো তিনিটা চলকযুক্ত বহুপদ হ'ব তো এই 5 নম্বৰটো কি হ'ল তিনিটা চলকযুক্ত বহুপদ তিনিটা চলকযুক্ত বহুপদ তো গতিকে 1 নম্বৰৰ ৰোমান সংখ্যা 5 লৈকে আমাৰ গোটেইকেইটা অংক কৰা হ'ল তো 2 নম্বৰ আমি আমাৰ দ্বিতীয়টো ভিডিঅ' মানে নেক্সট ভিডিঅ'টোত আমি 2 নম্বৰৰ পৰা কৰি যাম 2 3 4 5 এইবোৰ অংক 5 নম্বৰলৈকে আছে তো 5 নম্বৰ অংকলৈকে আমি কৰি যাম তো আজিলৈকে ইমানেই থাকিল ধন্যবাদ তোমালোকে সাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰিবা বন্ধুসকলক দেখুৱাবা এই ভিডিঅ'খন তেওঁলোকে যদি ভাল পায় তেওঁলোকক সাবস্ক্ৰাইব কৰিবলৈ ক'বা